পৰা সলনি হৈ খাটৰ গাঁও হ'ল। চৰকাৰী আঁচনি নালাগে, লাগে আগৰ নামটোকে। খাটৰ গাঁও নাম দিবলৈ বহুত দুষ্কৃতিকাৰীয়ে এইটো ষড়যন্ত্ৰ কৰি খাটৰ গাঁও দিব বিচাৰিছে। গতিকে আমাক খাটৰ গাঁও নালাগে, আমাৰ আদৰ্শ পোকপৰা গাঁও লাগে। দৃশ্য গহপুৰৰ পোকপৰা গাঁৱৰ। পিছে পোকপৰা গাঁও বুলি কোৱা হৈছে যদিও খাটৰ গাঁও বুলি ক'লেহে সম্পূৰ্ণ শুদ্ধ হ'ব, কিয়নো শেহতীয়াকৈ পোকপৰা ৰাজহ গাঁওখনৰ নাম সলনি কৰি কৰা হৈছে খাটৰ গাঁও। কিন্তু এই নাম বিলুপ্তিকৰণত বাৰুকৈ ক্ষুব্ধ হৈ উঠিছে গাঁওখনৰ বাসিন্দাসকল, যাৰ বাবে গাঁওবাসী নামিছে প্ৰতিবাদত। কিমান দিনৰ আমি পুৰণা মানুহ, কিন্তু আমাৰ গাঁওখনৰ নামটো কিয় বিলুপ্তিকৰণ কৰিলে? কোনে সলনি কৰিছে নামটো? কোনে কৰিছে? আমিতো ধৰা পৰা হ'লে বিপদেই আছিলে, ধৰা পৰিব পৰা নাই। পঞ্চায়তে সলনি কৰিছে, পঞ্চায়তে মানে এইটো হেৰি অন্যায় কৰি বিলুপ্তিকৰণ কৰিছে। গাঁও পঞ্চায়তৰ ভূমিকাতেই এই গাঁওখনৰ নাম সলনি হোৱাৰ অভিযোগ তুলি গাঁওবাসীয়ে এইদৰে উজাৰিলে ক্ষোভ। আমাৰ হ'ল পোক পৰা, আজি পিতা পৰপিতামহ সকল ইয়াতে মৰি গ'ল, আৰু সেই মৰাৰ জেগাখনক এতিয়া আকৌ খাটৰ পথাৰ বনাবৰ কাৰণে দুষ্কৃতিকৰণে এইটো কাম কৰিছে। আমাক খাটৰ পথাৰ নালাগে আৰু আমাৰ নামঘৰীয়াও পইচা নালাগে। তথাপিতো আমাৰ খাটৰ গাঁও লিখি ইয়াত আমাৰ নামঘৰৰ পইচা দিব নালাগে। আমাৰ বিধায়ক মহোদয়ে সেই কথাখিনি কোৱাৰ লগে লগে ইমান জাগৃত হ'বলৈ পালে, এইটো হ'ব নোৱাৰিব, আমি মানি নলওঁ। কেইবা পুৰুষ ধৰি এই গাঁওখনতেই বসবাস কৰি অহা এইসকল লোকে পুৰণি নাম বিলুপ্ত কৰাৰ ফলত সন্মুখীন হ'বলগীয়া হ'ব ভালেমান সমস্যাৰ, যাৰ বাবে কোনো পধ্যেই নতুন নাম গ্ৰহণ কৰাৰ পক্ষপাতি নহয় গাঁওবাসী। এই খাটৰ গাঁৱৰ নাম আমি কোনো কাৰণতে মানি নলওঁ, কিয়নো আমাৰ প্ৰাপ্য, আমাৰ গাঁওখন হ'ল আমাৰ আবেগ। এই আমি আমাৰ আবেগত কেতিয়াও আমি বিচলিত হ'বলৈ দিব নোৱাৰোঁ। পোকপৰা গাঁৱৰ নাম সলনি হোৱাৰ লগে লগে আমাৰ উঠি অহা প্ৰজন্মৰ যি কাগজে পত্ৰ যি নাম আছে, এই নাম সলনি কৰিব লাগিব, আৰু এইটো আমি কেতিয়াও হ'বলৈ দিব নোৱাৰোঁ। নতুন নামাকৰণ বাতিল কৰি গাঁওখনৰ নাম পোকপৰা কৰিয়েই ৰখাৰ দাবীৰে শনিবাৰে এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিলে শিশু মহিলাকে ধৰি গাঁওখনৰ 500+ লোকে। এওঁলোকৰ মত, লাগিলে চৰকাৰী আঁচনিৰ পৰাই বঞ্চিত হৈ ৰ'ব, তথাপিও মানি লোৱা নহ'ব গাঁৱৰ নাম সলনিৰ সিদ্ধান্ত। গহপুৰৰ পৰা বিপ্লৱ বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।